হেল্ল নমস্কাৰ বন্ধু বান্ধৱীসকল ৱেলকাম টু মাই চেনেল তো আপোনালোকে এইটো গমেই পাইছে যদি আগৰ ভিডিঅ'বোৰ চাইছে যে আমি ভূটানত আছিলোঁ তো আজি আমাৰ 4 নম্বৰ দিন য'ত আমি যাবলৈ ওলাইছোঁ টাইগাৰ নেষ্ট তো এইটো এটা মনেষ্ট্ৰী হয় তো এইটো মনেষ্ট্ৰীটো একচুৱেলি পাহাৰৰ ওপৰত আছে তো এইটো আমি হাইক কৰি পেলাই যাব লাগিব তো চাই থাকক ভিডিঅ'টি গোটেইখিনি গম পাব আমি কেনেকৈ গৈছোঁ গোটেই 7 কিলোমিটাৰ্ছ আমি খোজকাঢ়ি গৈছোঁ পুৰা পাহাৰ বগাই বগাই একেবাৰে তো চাই থাকক ভিডিঅ'টি গোটেইখিনি গম পাব Thank you.
ترجمة